নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বকৰলিৰ ভাজিৰ ৰেচিপি এটা। ইয়াক বনাবলৈ সহজ আৰু খাবলৈ খুব জুতি লগা হয়। ৰেচিপিটো অলপ বেলেগ ধৰণে বনাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা থাকিল। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। কেৰাহী এটা গৰম হ'বলৈ দি তাত 1 চামুচ তেল দি দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া বেচন 2 চামুচ দি বেচনখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। তাৰপিছত বেচনখিনি উঠাই থ'ব। পুনৰ সেই কেৰাহীটোতে 1 চামুচ তেল দি দিব। দি কাটি লোৱা বকৰলিখিনি দি দিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়িখিনি দি দিব। তাৰপিছত অলপ ভাজি ল'ব। ঢাকনিখন লগাই পাচলিখিনি সিজিব দিব। পুনৰ ঢাকনিখন গুচাই ল'ব আৰু অলপ লৰাই দিব। অলপমান পানী ছটিয়াই দিব যাতে পাচলিখিনি সোনকালে সিজি যায়। তাৰপিছত পুনৰ ঢাকনিখন 1 মিনিটৰ কাৰণে লগাই দিব। 1 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু অলপ লৰাই দিব। এতিয়া কাটি লোৱা বিলাহী এটা আৰু পিঁয়াজ এটা দি দিব। দি পুনৰ সকলোখিনি ভালকৈ মিহলি কৰি ল'ব। মিহলি কৰি লোৱাৰ পিছত পুনৰ ঢাকনিখন 1 মিনিটৰ কাৰণে ঢাকি দিব। দি অলপ সিজিব দিব। এতিয়া ঢাকনিখন গুচাই আগতে ভাজি থোৱা বেচনখিনি দি পাচলিখিনিৰ সৈতে ভালকৈ মিহলি কৰি ল'ব। মিহলি কৰি ঢাকনিখন লগাই দিব যাতে বেচনখিনি পাচলিৰ সৈতে মিলি যায়। আৰু ঢাকনিখন গুচাই কেঁচা জলকীয়া 2টা কাটি দি দিব। দি 1 মিনিটমান ভাজি ল'ব। এয়া বকৰলি ভাজি ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আপোনালোকে যদি এনেকৈ বনোৱা নাই বকৰলি ভাজি তেনেহ'লে এবাৰ নিশ্চয় বনাই চাব আৰু খাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। মোৰ এই ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব। পুনৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ। ধন্যবাদ।